লখিমপুর জিলা মিলন নগরৰ সৎসংগ বিহাৰ প্ৰাংগণত ঠাকুৰ অনুকূল চন্দ্ৰৰ 135 সংখ্যক আবিৰ্ভাৱ আৰু 27 সংখ্যক লখিমপুৰ সৎসংগ বিহাৰ প্ৰতিষ্ঠা দিৱস পালন সেই উদ্দেশ্যে পুৱা এক বিশাল শোভাযাত্ৰা বাহিৰ কৰে পৰৱৰ্তী সময়ত ধৰ্মালোচনী সভা আৰু দীক্ষাৰ পত্ৰৰ পৰ্যালোচনা সম্বন্ধে কৰ্মী বৈঠক অনুষ্ঠিত কৰা হয় প্ৰতিষ্ঠা দিৱস এই উৎসৱটি বৰ্তমান আমি উদযাপন কৰি সকলোকে আমি তাতে প্ৰভুৰ কাৰণে পৰমদেৱ শ্ৰী ঠাকুৰৰ যিসকল ভক্ত আছে তেওঁলোকে কেনেদৰে এই উৎসৱৰ কাৰণে আকৰ্ষিত হয় ভক্তিমূলক তেওঁলোকৰ যি ভাৱধাৰা সেই ভাৱধাৰাক কেনেদৰে তেওঁলোকে ইয়াত কৰাৰ কাৰণে আয়োজন কৰিব বিচাৰে সেই আয়োজনটো কৰা হৈছে এই উৎসৱটি আমাৰ জিলাভিত্তিক মানে গোটেই লখিমপুৰ জিলাৰ ভিতৰত এটা সফল বিহাৰ এটা অনুষ্ঠান গতিকে এই অনুষ্ঠানটিত যাতে সকলোটোৱে সমবেত হৈ এই জিলাখনত যিসকল পৰমদেৱ শ্ৰী ঠাকুৰৰ হেৰি আছে বিশিষ্ট কৰ্মী আছে যেনেকৈ ঋতিক যাদৱ আৰু অন্যান্য তেখেতসকলে সমবেত হৈ কেনেদৰে ইয়াতে সকলোৱে খাবৰ আদান প্ৰদান কৰিব পাৰে আৰু তাৰ মাধ্যমেৰে কেনেদৰে তেওঁলোকৰ নিজৰ যি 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 আধ্যাত্মিক যিটো চেতনা সেই আধ্যাত্মিক চেতনা কেনেদৰে তেওঁলোকে প্ৰকাশ কৰিব পাৰে তাৰ কাৰণে যি প্ৰস্তুতি আমি এই উৎসৱটি আয়োজন কৰিছোঁ এই উৎসৱটিত আমি এটা বস্তু দেখুৱাব বিচাৰিছোঁ যে উৎসৱ এটা পালন কৰিবৰ কাৰণে কেনেদৰে এটা কিছুমান নিয়ম নীতি ডিচিপ্লিন এইবিলাক ৰক্ষা কৰি পেলাই কেনেদৰে উৎসৱ এটা আয়োজন কৰিব পাৰি য'ত নেকি কোনো বিশৃংখলতা যাতে নহয় ইয়াত কোনো ধৰণৰ যাতে মানুহে শান্তি বা এনেধৰণৰ আশা আচৰণ ভাৱভংগীবিলাক যাতে ইয়াত নাপায় ইয়াক সুন্দৰভাৱে আমাৰ মানৱীয় যিবিলাক আচৰণ সেইবিলাক আচৰণে আমাক আকৃষ্ট কৰিব পাৰে সেই তেনেদৰে কিছুমান আমাৰ আচৰণ আমি যাতে প্ৰদৰ্শন কৰিব পাৰোঁ তাকে দেখাবৰ কাৰণে আমি সকলো মানুহে চেষ্টা কৰিছোঁ আমাৰ লখিমপুৰবাসী যিসকল স্থানীয় যিসকল ঠাকুৰৰ ভক্ত আছে সেই ভক্তসকলে তেনেদৰে চেষ্টা কৰিছে যাতে এই উৎসৱটি আয়োজন কৰি আমি সকলো গতিকে এই উৎসৱটি লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট অসম আদিত্য।